মই আপোনালোকক স্বাগতম জনাইছো দহকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো এটা বিগ ব্ৰেকিং নিউজ ৰেশ্যন কাৰ্ড সন্দৰ্ভত ডাঙৰ খবৰ প্ৰতিখন জিলাত স্থাপন কৰা হৈছে সাহায্য কেন্দ্ৰ সুলভ মূল্যৰ সামগ্ৰী বিতৰণক লৈ প্ৰশাসনৰ কঠোৰ নিৰ্দেশনা ৰেচনৰ সামগ্ৰী সংগ্ৰহৰ দিন বৃদ্ধিৰ লগতে আন এক ডাঙৰ খবৰ দিলে প্ৰশাসনে ৰেচন কাৰ্ডৰ হিতাধিকাৰী আৰু সুলভ মূল্যৰ দোকানীয়ে মানিব লাগিব নিয়মসমূহ প্ৰতিমাহৰ এক তাৰিখৰ পৰা ষোল্ল তাৰিখৰ ভিতৰত সামগ্ৰী সংগ্ৰহ কৰিব লাগিব ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে আৰু লগতে EPOS মিছনৰ যোগেদি সংগ্ৰহ কৰিব লাগিব ৰেচনৰ সামগ্ৰী আৰু তাৰ পিছত সংগ্ৰহ কৰিব লাগিব EPOS মিছনৰ ৰিচিপ্ট ৰেচন কাৰ্ড সন্দৰ্ভত তথ্য জানিবলৈ প্ৰতিখন জিলাত স্থাপন কৰা হৈছে সাহায্য কেন্দ্ৰ শোণিতপুৰ জিলা খাদ্য আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ তৰফৰ পৰা এই জাননী প্ৰেৰণ কৰিছে খণ্ড উন্নয়ন বিষয়া কাৰ্যালয় পৌৰসভা কাৰ্যালয়ত সাহায্য কেন্দ্ৰৰ ব্যৱস্থা কৰা হৈছে ৰেচন কাৰ্ডৰ নতুন আবেদনকাৰীসকলেও জানিব পাৰিব কাৰ্ড সন্দৰ্ভত সকলো তথ্য আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ চৰকাৰী বিষয়ে ঘোষ বিচাৰিছে নেকি শীঘ্ৰেই কৰক অৱগত মাটি বাৰীৰ কাম কাজক লৈ কোনো বিষয়ে উৎকোচ বিচাৰিছে নেকি DTOৰ কাৰ্যালয়ত অথবা অন্য কোনো চৰকাৰী কাৰ্যালয়ত আপোনাক উৎকোচ বিচাৰিছে নেকি উৎকোচ বিচৰা লোকসকলক আপুনি মনত ৰাখক আৰু সাৱধানে এইসমূহ নম্বৰত আপুনি যোগাযোগ কৰক উৎকোচ কাণ্ডৰ বিৰুদ্ধে চৰকাৰে মুকলি কৰিছে বহুকেইটা হেল্পলাইন নম্বৰ যিকোনো দুৰ্নীতি দেখিলে তাৎক্ষণিকভাৱে যোগাযোগ কৰক এইসমূহ নম্বৰত সেই বিশেষ হোৱাটছএপ নম্বৰটো হ'ল 6026901243 আৰু লগতে টল ফ্ৰী নম্বৰটো হ'ল 1800345-3767 ইয়াৰ উপৰিও আপুনি নিয়ন্ত্ৰণ কক্ষত যোগাযোগ কৰিব পাৰে 0361246-2295 নম্বৰত আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ এক মিনিটতে পাব 15,000 টকাৰ ঋণ এতিয়াই কৰক এই কাম দেশৰ কোটি কোটি লোকে লাভ কৰিব এক মিনিটতে 15,000তকৈ অধিক টকাৰ লোন গুগল পে' আগবঢ়াইছে অতি সহজে পাব পৰা লোন প্ৰতিমাহে কেৱল 11 টকা EMI দিব লাগিব আপুনি গুগল ইণ্ডিয়াই ভাৰতৰ বাবে দিছে এই সুবিধা এই ঋণ পাবলৈ হ'লে কেনেকৈ আবেদন কৰিব আপুনি আহক সবিহে তথ্য জানো এই ঋণৰ সুবিধা ল'বলৈ ডাউনলোড কৰিব লাগিব গুগল পে' ফৰ বিজনেছ এপ আৰু ইয়াৰ পিছত আপুনি ক্লিক কৰিব লাগিব অফাৰ টেবত আৰু ইয়াৰ পিছতে আপুনি ল'বলগীয়া ঋণৰ পৰিমাণ সন্নিৱিষ্ট কৰিব লাগিব ইয়াৰ লগে লগে লেডিং পাৰ্টনাৰ ছাইট খোল খাব ইয়াৰ লগতে আপুনি কেইটামান তথ্য সন্নিৱিষ্ট কৰিব লাগিব এইকেইটা কৰাৰ পিছতে আপুনি লাভ কৰিব আপোনাৰ লোন গুগল ইণ্ডিয়াই ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে দিছে এই সুবিধা আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ বিনা গেৰাণ্টিত চৰকাৰে আপোনাক দিব 10,00,000 টকা ব্যৱসায় কৰিবলৈ অতি সহজে আপুনি লাভ কৰিব 10,00,000 টকা বিনা গেৰাণ্টিত আপোনাক চৰকাৰে দিব এই বৃহৎ পৰিমাণৰ ধন 50,000 টকাৰ পৰা 10,00,000 টকালৈ পাব এই ধন এই আঁচনিৰ আবেদনৰ বাবে আপুনি দিব নালাগে কোনো ধৰণৰ মাচুল প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা আঁচনিৰ অধীনত লাভ কৰিব এই ধনৰাহি প্ৰধানমন্ত্ৰী মুদ্ৰা লোন 3 প্ৰকাৰৰ প্ৰথমতে আপুনি শিশু লোনৰ বাবে লাভ কৰিব 50,000 টকা 5 বছৰৰ বাবে পাব এই 50,000 টকা দ্বিতীয় অৱস্থাত কিশোৰ লোনৰ অধীনত পাব 5,00,000 টকা তৃতীয় অৱস্থাত যুৱ লোনৰ অধীনত পাব 10,00,000 টকা 24 বছৰ বয়সৰ পৰা 70 বছৰ বয়সৰ লোকে আবেদন কৰিব পাৰিব এই আঁচনিৰ বাবে আপোনাৰ প্ৰয়োজন হ'ব পান কাৰ্ড আধাৰ কাৰ্ড ঠিকনা প্ৰমাণপত্ৰ এই লোনৰ বাবে ফৰ্ম ডাউনলোড কৰিব পাৰিব mudra.org.inৰ পৰা এই ফৰ্ম ডাউনলোড কৰাৰ পিছত সকলো তথ্য উল্লেখ কৰিব লাগিব আপোনাৰ ইয়াৰ পিছতে আপুনি সমস্ত তথ্য জমা দিয়ক আপোনাৰ সমীপৰ বেংকত আপুনি ব্যক্তিগত বেংকতো কৰিব পাৰিব আবেদন আৰু শেষত বেংক কৰ্তৃপক্ষই সকলো তথ্য পৰীক্ষা কৰি আপোনাক প্ৰদান কৰিব লোন